কৰি লৈছোঁ আৰু যিকেইটা খুব টেকনিকেল ধৰণৰ সিদ্ধান্ত সেইকেইটা আপোনালোকে টুইটাৰত পাই যাব প্ৰথম কথাটো হ'ল যে আমি ৰাজ্যত পঞ্চায়ত নিৰ্বাচন নৱেম্বৰ মাহত পাতিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমাৰ পঞ্চায়ত নিৰ্বাচন হোৱাৰ প্ৰাক মুহূৰ্তত প্ৰত্যেকটো পঞ্চায়ত আৰু জিলা পৰিষদ যাতে দুটা বিধানসভাত নাথাকে সাধাৰণতে এনেকুৱা হয় অসমত যে আমাৰ এখন পঞ্চায়ত জালুকবাৰীতো আধা অংশ আছে কমলপুৰতো আধা অংশ আছে বিশেষকৈ ডেভেলপমেণ্ট ব্লকবিলাক যে উন্নয়ন খণ্ডবিলাক দুটা দুটা সমষ্টিৰ কাভাৰ কৰি উন্নয়ন খণ্ডবিলাক আছে বিশেষকৈ বিধানসভাৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত এই সমস্যাটো বেছি জটিল হৈ পৰিছে যে আগতে যদি দুটা ডেভেলপমেণ্ট ব্লক এটা বিধানসভাত আছিল এতিয়া দুটা ডেভেলপমেণ্ট ব্লকে চাৰিটা নতুন চাৰিটা বিধানসভা সমষ্টিত স্পৰ্শ কৰিছে কাৰণ ডিলিমিটেশ্যনৰ সময়তো ব্লক হিচাপত হোৱা নাই গাঁও হিচাপত হৈছিলে সেইকাৰণে তাৰ আগতে আমি অসমত আটাইবোৰ ডেভেলপমেণ্ট ব্লক নতুনকৈ পুনৰ নিৰ্ধাৰণ কৰিম আৰু সমষ্টিসমূহৰ পঞ্চায়ত জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণ হ'ব আৰু এই পুনৰ নিৰ্ধাৰণৰ কাৰ্যসূচী আগষ্টৰ ত্ৰিছ তাৰিখে শেষ হ'ব তিনিমাহ ক্লেইমছ অবজেকশ্যন তিনিমাহ থাকিব আৰু আগষ্টৰ শেষত শেষ হোৱাৰ লগে লগে ছেপ্তেম্বৰ মাহত ভোটাৰ তালিকা আৰু অক্টোবৰৰ শেষ সপ্তাহত ইলেকশ্যন ন'টিফিকেশ্যন আৰু নৱেম্বৰৰ শেষ সপ্তাহ ক'ৰবাত যদি ইলেকশ্যন কমিশনে এটা দুটা দিন ডিচেম্বৰলৈকে যাই যাব আমি এই সময়ছোৱাৰ ভিতৰতে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ দ্বিতীয়তে লোকসভা নিৰ্বাচনত আমি অৰুণোদয় আঁচনিক ছেচুৰেশ্যন পৰ্যায়ত লৈ যোৱাৰ এটা প্ৰতিশ্ৰুতি অসমৰ ৰাইজক দিছিলোঁ যে আমি যিমান পাৰোঁ অৰুণোদয় আঁচনি আমি ৰাইজৰ মাজলৈ তাক সৰ্বাধিক পৰ্যায়ত লৈ যাম যাতে নোপোৱা মানুহৰ সংখ্যা কমি যায় তেনেকুৱা কৰিব হ'লে কিমান মানুহক এই আঁচনিৰ অধীনত আনিব লাগিব কিমান টকা ব্যয় কৰিব লাগিব এই গোটেই দিশটো চিন্তা কৰি আমাক এমাহৰ ভিতৰত এখন প্ৰতিবেদন দিবলৈ বিত্তমন্ত্ৰী অজন্তা নেওগ আমাৰ মন্ত্ৰী ৰণোজ পেগু মন্ত্ৰী বিমল বৰা মন্ত্ৰী কেশৱ মহন্ত আৰু মন্ত্ৰী ৰঞ্জিত দাসৰ নেতৃত্বত আমি এখন কেবিনেট ছাব কমিটি গঠন কৰি দিছোঁ তেওঁলোকে এমাহৰ ভিতৰত আমাক পৰামৰ্শ দিব যে অসমৰ যদি প্ৰতিটো ফেমিলিকে আমি দিব লাগে আৰু প্ৰতিটো ফেমিলিৰ ডেফিনেশ্যন কি যে এজন বুঢ়া মানুহ আছিলে তেওঁৰ ল'ৰা ছোৱালী মিলি এটা ফেমিলি নে গোটেইকেইটা বিয়া হোৱা ল'ৰাক ধৰি এটা ফেমিলি দেউতাক মাকক লৈ এটা ফেমিলি নে গোটেইকেইটা বিয়া হোৱা গোটেইকেইজনী বোৱাৰী মিলি এটা ফেমিলি হ'ব বা গোটেইকেইজন বোৱাৰী বেলেগে বেলেগে এটা ফেমিলি হ'ব ফেমিলি ডেফিনেশ্যন আৰু আমি কিমান দূৰলৈকে আমাৰ ৰাজ্যৰ বিত্তীয় অৱস্থাই পাৰিব এটাতো সকলোৰে এটা লিমিটো থাকিব এটাটো এটা আঁচনিতে গোটেই টকা দিবও নোৱাৰে গতিকে এই গোটেই আঁচনিখনৰ ওপৰত আমি এমাহৰ ভিতৰত পৰামৰ্শ দিবৰ কাৰণে আমি আজি কেবিনেট উপ সমিতিখন গঠন কৰি দিছোঁ তৃতীয়তে আপোনালোকে জানে যে আমাৰ চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ বাবে ৰাজ্য চৰকাৰে যোৱা বছৰটোত আপ্ৰাণ প্ৰচেষ্টা চলাই আহিছিলে এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ৰিকমেণ্ডৰী যিটো বডি আইকমছ তেওঁলোকে এই ক্ষেত্ৰত এটা পজিটিভ ৰিপৰ্ট ইউনেস্কলৈকে পঠোৱা বুলি আমি প্ৰাৰম্ভিকভাৱে এটা খবৰ পাইছোঁ কিন্তু জুলাইত ভাৰতৰ অধ্যক্ষতাত ইউনেস্কোৰ বৈঠক বহিব দিল্লীত এই সময়ছোৱাত ইউনেস্কৰ প্ৰতিখন ৰাষ্ট্ৰই যাতে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাত সহায় কৰে সেইকাৰণে প্ৰত্যেক ইউনেস্কৰ প্ৰত্যেক সদস্য ৰাষ্ট্ৰৰ এম্বেছেডৰ যোন দিল্লীত আছে সেই এম্বেচেডৰসকলক ৰাজ্য চৰকাৰৰ পৰা যোগাযোগ কৰাৰ বাবে সিদ্ধান্ত লোৱা হৈছে থ্ৰ' মিনিষ্ট্ৰি অব এক্সটাৰ্নেল এফেয়াৰ্চ ইউনেস্ক' এনেকুৱা এটা বডী তাত সকলোৰে এটা এটা ভোট থাকে এজন এজন দেশৰ এটা এটা ভোট থাকে গতিকে দুখন দেশে যদি আমাক ভোট নিদিয়ে ৰিকমেণ্ডেশ্যন হ'লেও বিশ্ব ঐতিহ্য ক্ষেত্ৰ নহয় এইটো এটা ডেমক্ৰেটিক প্ৰচেছতহে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হয় গতিকে আমি যাতে প্ৰত্যেকখন ৰাষ্ট্ৰৰে ভোট পাব পাৰোঁ যিদিনাখন এই প্ৰস্তাৱটো হ'ব আৰু সৌভাগ্যক্ৰমে এইবাৰ মিটিংখন নতুন দিল্লীত হ'ব আৰু তাৰ অধ্যক্ষই ভাৰতে অধ্যক্ষতা কৰিব আগে পিছে ভাৰতেও ক'ৰবাত গৈ মিটিঙত ভাগ লয় কিন্তু এইবাৰ আমাৰ বাবে সৌভাগ্যৰ কথা যে এই মিটিংখনৰ অধ্যক্ষতাও ভাৰতে কৰিব সেইবাবে আজি কেবিনেটত সিদ্ধান্ত লোৱা হৈছে যে ইউনেস্কৰ সদস্য ৰাষ্ট্ৰসমূহৰ দূতাবাসসমূহৰ লগত ৰাজ্য চৰকাৰে যোগাযোগ কৰি যাতে এবাৰতে নহ'লে কেতিয়াবা প্ৰথম মিটিংখনত নহয় ছেকেণ্ড মিটিংখনলৈকে ডেফাৰ কৰে ক্লাৰিফিকেশ্যন বিচাৰে বা থাৰ্ড মিটিংখনলৈকে যায় এটা দুটা তিনি বছৰৰ এটা প্ৰচেছ হয় কিন্তু আমাৰ কথাটো হ'ল যে দুই তিনি বছৰলৈকে নগৈ যাতে প্ৰথম বছৰতে আমাৰ কামটো হ'ব পাৰে তাৰ কাৰণে আমি এটা বিশেষ প্ৰচেষ্টা চলাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমাৰ চৰকাৰে ইলেকশ্যনৰ সময়ত আমি নিযুত মইনা বুলি আঁচনি এখনৰ কথা উল্লেখ কৰিছিলোঁ এই আঁচনিখনৰ অধীনত এইবাৰ যিসকলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত পাছ কৰি আৰু মেট্ৰিক পৰীক্ষাত পাছ কৰি কলেজত নামভৰ্তি কৰিলে ছোৱালীসকলে দহ হাজাৰ আৰু চাৰে বাৰ হাজাৰ টকা লাভ কৰিব এই আঁচনিখনৰ কাঠামতো আজি কেবিনেটে মঞ্জুৰি দিয়ে যিহেতু আমাৰ এডমিশ্যনবিলাক হৈ গ'ল আমি বিচাৰিছোঁ যে অন্তত অহা দুমাহৰ ভিতৰত যদি তেওঁলোকে পইচাটো পাই যায় তেতিয়া ছোৱালীখিনিয়ে নিজৰ পঢ়াটো অব্যাহত ৰাখিব পাৰিব কিন্তু আৰু এটা আমাৰ মাজত পৰামৰ্শ আহিলে যে নহয় একেলগে দহ হাজাৰ টকা দিব নালাগে মাহত এহেজাৰকৈ দিব লাগে লাগিলে টকাটো বাৰ হাজাৰেই হওক কিন্তু মাহত এহেজাৰকৈ দিলে ল'ৰা ছোৱালীখিনিয়ে টকাটো শিক্ষাৰ কামত লগাব কিন্তু একেলগে দহ হাজাৰ পালে মোবাইল টবাইলো কিনি ল'ব পাৰে গতিকে এই বিষয়তো আমাৰ ৰণোজ পেগু আৰু চন্দ্ৰমোহন পাটোৱাৰীক লৈ আমি কেবিনেট কমিটি এখন কৰি দিছোঁ অহা সাত দিনৰ ভিতৰত তেওঁলোকে শিক্ষাবিদসকলৰ লগত কথা পাতি আমাক এটা পৰামৰ্শ দিব যে মাহত এহেজাৰ কৰি দি থাকিম নে একেলগে আমি দহ হাজাৰ দিম এই সিদ্ধান্তটো আমি বেছি সময় দিয়া নাই সাতদিন দিছোঁ কাৰণ পোন্ধৰ আগষ্টৰ দিনাখন এই আঁচনিখনৰ টকা এহেজাৰ টকা কৰিয়েই হওক বা একেলগে দহ হাজাৰ টকা কৰিয়েই হওক যিটোৱেই হওক এই আঁচনিখন আমি অহা পোন্ধৰ আগষ্টৰ দিনাখন শুভাৰম্ভ কৰিব খুজিছোঁ ছেপ্টেম্বৰ মাহত আজি কেবিনেটে আৰু এটা অনুমোদন দিয়ে যে আমাৰ মাইক্ৰ ফাইনেন্সৰ লোন পঁচিছ হাজাৰ টকা পৰ্যন্ত আমি এন অ' চি দিছিলোঁ এইবাৰ আমাৰ প্ৰস্তাৱ আছিল যে পাঁচ পঞ্চাছ হাজাৰ টকা লোৱা লোনসকলৰ টকাটো আমি বেংকক ঘূৰাই দি আমি এন অ' চি দিব লাগে এই আঁচনিখনো আমি আগষ্ট মাহতে ৰূপায়ণ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ যাতে আমি যিখিনি প্ৰতিশ্ৰুতি দিছিলোঁ সেই কামখিনি যাতে হ'ব পাৰে আজি আমাৰ কেবিনেটত আৰু এটা বিশেষ সিদ্ধান্ত হ'ল যে প্ৰচাৰ ভাৰতীৰ লগত অসম চৰকাৰে এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কৰিছে যাৰ জৰিয়তে দহ কোটি টকা ৰাজ্য চৰকাৰে খৰচ কৰিব আৰু প্ৰচাৰ ভাৰতীয়ে দহ কোটি টকা খৰচ কৰিব আৰু তেওঁলোকে অতিৰিক্ত যি টকাৰ প্ৰয়োজন হয় সেইটো প্ৰচাৰ ভাৰতীয়ে দিব বাৱন্নটা এপিছ'ডত লাচিত বৰফুকনৰ এখন তথ্য চিত্ৰ তেওঁলোকে প্ৰস্তুত কৰিব আৰু বাৱন্নটা এপিছ'ড দূৰদৰ্শনত তেওঁলোকে প্ৰচাৰ কৰিব ইন অল নেশ্যনেল এণ্ড ৰিজনেল চেনেলছ তাৰো আজি আমাৰ এম অখনত আমি এপ্ৰুভেল দিছোঁ ইয়াৰ পিছত আমি আমাৰ যিসকল নিবনুৱা ল'ৰা ছোৱালীয়ে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত দুই লাখ টকাৰ লোনৰ বাবে আবেদন কৰিছিলে ছেপ্টেম্বৰ মাহৰ ভিতৰত ত্ৰিছ হাজাৰজন যুৱকক খানাপাৰাত একেলগে মাতি আনি আমি প্ৰথম কিস্তিৰ এক লাখ টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ যাতে আঁচনিখন বহল প্ৰচাৰ হ'ব পাৰে অৰ্থাৎ খানাপাৰাত একেলগে প্ৰথম থাৰ্টি থাউজেণ্ড যি চিলেক্টেড কেণ্ডিডেট আছে প্ৰথম থাৰ্টি থাউজেণ্ড চিলেক্টেড কেণ্ডিডেটক আমি একেলগে মাতি আনি আমি তেওঁলোকৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ আমি সিদ্ধান্ত লৈছোঁ ফাইনেলি পোন্ধৰ লাখ পৰিয়ালক ছৰি পোন্ধৰ লাখ ব্যক্তিক আমি নতুনকৈ ৰেচন কাৰ্ডৰ সুবিধা দিবৰ বাবেও আজিৰ কেবিনেটে সিদ্ধান্ত লৈছে মূলতঃ কেবিনেট ডিচিশ্যন এইখিনিয়ে কেবিনেট ডিচিশ্যন আছিল যিখিনি আমি মূলতঃ লৈ কেবিনেট ডিচিশ্যন লৈছিলোঁ পলিটিকেলি আজি আমি আৰু এটা সিদ্ধান্ত লৈছোঁ যে অসমৰ তিৰান্নব্বৈটা সমষ্টিত তিৰান্নব্বৈখন সভা জুলাই মাহত আমি অনুষ্ঠিত কৰি লোকসভাৰ নিৰ্বাচনত আমাৰ চৰকাৰক মোদী চৰকাৰ আৰু ৰাজ্য চৰকাৰক সমৰ্থন কৰাৰ বাবে আমি তিৰান্নব্বৈটা স্থানত তিৰান্নব্বৈখন সভাৰ জৰিয়তে আমি সেই সমষ্টিৰ ৰাইজক ধন্যবাদ দিয়াৰ বাবে আমি তিৰান্নব্বৈখন সভা অনুষ্ঠিত কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ আৰু যিকেইটা সমষ্টিত আমি ভাল ফল দেখুৱাব পৰা নাই তেওঁলোকৰ তাতো একোখন সভা অনুষ্ঠিত কৰি ভৱিষ্যতত যে য'ত য'ত আমাৰ ডেফিচিয়েঞ্চি থাকি গৈছে যে আমি তেইছটা চিটত আমি কিয় পৰা নাই বা নাইণ্টি ফ'ৰত আমি পাৰিছোঁ ছাব্বিছটা প্লাছ আমাৰ ছয়টা এই বত্ৰিছটা চিটতো বা বত্ৰিছখন আসনতো আমি একোখন সভা কৰি তাৰ ৰাইজৰ অভাৱ অভিযোগৰ আমি বুজ ল'বৰ কাৰণেও আমি সিদ্ধান্ত লৈছোঁ অৰ্থাৎ এশ ছাব্বিছটা সমষ্টিতে যাম তিৰান্নব্বৈটা সমষ্টিত ধন্যবাদ দিবৰ কাৰণে যাম বাকী সমষ্টিকেইটাত যে ক'ত কি আমাৰ ডেফিচিট থাকি গ'ল তাৰ বিষয়ে জানিবৰ কাৰণে আমাৰ সংকল্প সভা হ'ব ইয়াত হ'ব ধন্যবাদ সভা আৰু বাকী কেইখনত হ'ব সংকল্প সভা আমি আজি কেবিনেটে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শপত গ্ৰহণ কৰিব তৃতীয়বাৰৰ বাবে পণ্ডিত জৱাহৰলাল নেহৰুৰ পিছত দেশত একেৰাহে তৃতীয়বাৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ বিৰল সন্মানৰ অধিকাৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া হ'ব গৈ আছে আজি কেবিনেটে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াকো অভিনন্দন জনাই এটা প্ৰস্তাৱ পাছ কৰে যিটো পিছত আমি যেতিয়া তেখেতক সাক্ষাৎ পাম তেতিয়াই তাত আমি অফিচিয়েলি আমি দিয়াৰ ব্যৱস্থা কৰিম বান পৰিস্থিতিৰ বিষয়েও কেবিনেটত আলোচনা হয় আজি এটা কেবিনেটত আলোচনা হৈছে যে অসমত টু হাণ্ড্ৰেড কিমান কিলোমিটাৰ টু হাণ্ড্ৰেড দুশ চৌষষ্ঠি কিলোমিটাৰ নদীৰ ওপৰত বানপানী নাই মথাউৰি নাই সেইকাৰণে সেই মথাউৰি নোহোৱা জেগাখিনি দি পানীটো সোমাই গৈ বহুত অঞ্চল প্লাৱিত কৰে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টক আজি এটা দায়িত্ব দিয়া হৈছে যে যদি আমি টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ কিলোমিটাৰ নতুন মথাউৰি আমি নিৰ্মাণ কৰিব পাৰোঁ তেতিয়া অসমত মথাউৰি নোহোৱা অঞ্চল নাথাকিব কৰবাত কৰিবই নোৱাৰি বেলেগ কথা কিন্তু টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ কিলোমিটাৰ মথাউৰি যদি আমি বনাব পাৰোঁ তেতিয়াহ'লে যিবিলাক জেগাই জেগাই খালী এৰিয়া আছে ব্ৰহ্মপুত্ৰ আৰু উপনদীসমূহত সেইটো সম্পূৰ্ণ হৈ যায় গতিকে ইয়াৰ বাবে কিমান পুঁজি লাগিব তাৰ বিষয়ে এটা অধ্যয়ন কৰি অহা কেবিনেটত ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টক এটা প্ৰেজেণ্টেশ্যন দিব কোৱা হৈছে যাতে বান পৰিস্থিতিৰ সময়তে আমি সেই দুশ চৌষষ্ঠি কিলোমিটাৰ মথাউৰি একেলগে বনাবৰ কাৰণে আমি এটা সিদ্ধান্ত ল'ব পাৰোঁ ৰিজাল্ট এইটোৱে হ'ব যে তেতিয়া দহ কিলোমিটাৰ মথাউৰি আছে এক কিলোমিটাৰ মথাউৰি নাই গতিকে এক কিলোমিটাৰটো দিয়া পানী সোমাই যায় সেইকাৰণে এই টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ কিলোমিটাৰ ফ্ৰেছ মথাউৰি পুৰণা মথাউৰি ভাঙিছে ৰিপেয়াৰ কৰিছোঁ নতুন বনাইছোঁ নহয় টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ কিলোমিটাৰ নিউ এম্বেকমেণ্ট আমি বনাব পাৰোঁ নেকি তাৰ বিষয়েও এটা কিমান টকা লাগিব কিমান আমাৰ সম্পদ আছে তাৰ বিষয়েও আমি এটা ৰিপৰ্ট দিবৰ কাৰণে আজি ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টক নিৰ্দেশ দিয়া হৈছে আৰু বান পৰিস্থিতি য'তে যেনেকৈ উদ্ভৱ হয় গাৰ্জেন মন্ত্ৰীখিনি যাতে ততাতয়াকৈ সেই জিলাখনত উপস্থিত হৈ ৰাইজক সহায় কৰিব পাৰে তাৰ বাবে আমি নিৰ্দেশ দিছোঁ শেষত কেবিনেটত আজি বহুদিনৰ মূৰত আমাৰ কেবিনেট হৈছে এই সময়ছোৱাত পদ্মশ্ৰী বিৰুবলা ৰাভা থানেশ্বৰ বড়ো ডাঙৰীয়াকে আদি কৰি কেইবাগৰাকীও গুণী জ্ঞানী ব্যক্তি আমাৰ মাজৰ পৰা আঁতৰি গৈছে পদ্মশ্ৰী বিৰুবালা ৰাভাৰ মৃত্যুদিন তেৰ মে' দিনটো অসমত আমি প্ৰত্যেক বছৰে কু সংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ অৰ্থাৎ পদ্মশ্ৰী বিৰুবালা ৰাভাৰ মৃত্যু দিৱস তেৰ মে'টো আমি অসমত সদায় প্ৰত্যেক বছৰে কু সংস্কাৰ বিৰোধী দিৱস হিচাপে আমি পালন কৰিম এইখিনি আছিল আপোনালোকৰ যদি কিবা সুধে সুধিব পাৰে কিবা যদি বুজিবলগীয়া আছে জেড পি চি এ পি পঞ্চায়ত গোটেইখিনি হ'ব গাঁও পঞ্চায়ত হ'ব মেম্বাৰ হ'ব ৱাৰ্ড প্ৰথম হ'ল ৱাৰ্ড ৱাৰ্ডৰ পিছত জি পি জি পিৰ পিছত এ পি এ পিৰ পিছত জিলা পৰিষদ এই গোটেই চেইনটো ডিলিমিটেশ্যন হ'ল সংখ্যা কমাব নহয় কাৰণ জনসংখ্যা একে আছে গতিকে জনসংখ্যাৰ তাগিদাত যদি অলপ বঢ়াব লাগে বঢ়াব পাৰিব কিন্তু কমোৱাৰ কথাটো অহা নাই কাৰণ জনসংখ্যাটোতো কমি যোৱা নাই কিন্তু বি ডি অ' অফিচ আমাৰ যিটো বি ডি অ' অফিচ আগত আমাৰ জিলাসমূহত আছিলে সমষ্টি পুনৰ গঠনৰ কাৰণে এতিয়া আগতে এভাৰেজ এটা সমষ্টিত দুটা বি ডি অ' অফিচ আছিল এতিয়া বি ডি অ' অফিচ ক'ৰবাত এটা হ'ব ক'ৰবাত দুটা হ'ব ক'ৰবাত তিনিটাও হ'বগৈ আগতে ক'ৰবাত নাছিলোঁ কিন্তু আমাৰ এইবাৰ বি ডি অ' অফিচখিনিও যাতে প্ৰত্যেক পঞ্চায়ততে এটা ক'ড হ'ব যেনেকৈ আজি আমাৰ কামৰূপত গুৱাহাটী টাউন অকল সোণাপুৰখিনি গাঁও আছে গতিকে সেইখিনিৰ কাৰণে এটা হ'ব ধৰক নগাঁও এটা সদৰ সমষ্টি মেক্সিমাম জেগা নগাঁও টাউনত আছে কিন্তু অলপ গাঁও ৰখি গৈছে তেওঁলোকৰ কাৰণে এটা বি ডি অফিচ হ'ব কিন্তু নগাঁৱৰ লগত ব্ৰহ্মপুৰটো যুগ নহয় যি হ'ব নগাঁৱতে হ'ব সৰু হওক ডাঙৰ হওক অফিচটো নগাঁৱতে থাকিব আৰু নগাঁৱৰ মানুহৰ কাৰণেই হ'ব ব্ৰহ্মপুৰৰো ব্ৰহ্মপুৰৰ কাৰণেই হ'ব আধা ব্ৰহ্মপুৰ আধা নগাঁও নহয় এই গোটেইখিনি আমি আগষ্টৰ ত্ৰিছ তাৰিখৰ ভিতৰত কৰি পেলাম জিলা পৰিষদ আঞ্চলিক পঞ্চায়ত গাঁও পঞ্চায়ত আৰু সমান্তৰালভাৱে ব্লক অফিচ এইখিনি আমাৰ ত্ৰিছ আগষ্টৰ ভিতৰত হৈ যাব আমি ইলেকশ্যন চেছ কৰিয়ে লগে লগে কামত নামি গৈছোঁ মানে উই আৰ নট টেকিং ৰেষ্ট পুৰণা এচেম্বলিৰ কাৰ্যকাল দুহেজাৰ ছাব্বিছলৈকে আছে গতিকে যিকেইটা বিধানসভাত এম পি জিকিছে তেওঁলোকৰ মই যিমান দূৰ আইন জানো আপোনালোকে নিৰ্বাচনী আয়োগক ভাল কৰি সুধিব লাগিব কিন্তু যেনেকুৱা বিহালী ৰঞ্জিত দত্ত জিকিলে বিহালীটো নতুন সমষ্টি মতে চিডুল কাষ্ট হৈছে কিন্তু পুৰণা মতে নন শ্বিডিউল কাষ্ট গতিকে পুৰণা মতেহে ইলেকশ্যন হ'ব এইটো লাষ্ট ইলেকশ্যন যেনেকৈ পৰিমল শুক্লবৈদ্য জিকিছে ঢলাই তেওঁৰ এৰিয়াটো নতুন কিন্তু পুৰণা এৰিয়াটোতহে ইলেকশ্যন হ'ব নতুন এৰিয়াটোত ইলেকশ্যন নহয় মোৰ মতেদি নহয় এইটো এফেক্টিভ হ'ব ছাব্বিছৰ এচেম্বলি প্ৰায় এইখন এচেম্বলিত নতুন হ'ব নোৱাৰে তেওঁ গতিকে এম এল এজন এনেকুৱা হ'ব নোৱাৰে যে হিমত তেতিয়াহ'লে কি হ'ব মোৰ এৰিয়াৰ লগতে এটা এৰিয়াত দুটা এম এল এ হৈ যাব সেইকাৰণে চি অই আইনৰ কথাটো ভালকৈ ক'ব পৰা নাই যদি বিহালী সমষ্টিৰ এতিয়া আধা গহপুৰত আছে এতিয়া যদি নতুন মতে হয় তেনে উৎপল বৰাইও এটা পঞ্চায়তৰ এম এল এ হ'ব নতুনকৈ উপ নিৰ্বাচনত জিকাজনো এটা পঞ্চায়তৰ এম এল এ হ'ব সেইখন তাতে থাকি গ'ল এতিয়া বিধানসভাৰ ভোটাৰ তালিকা তেওঁলোকে আকৌ নতুনকৈ বনাব লাগিব অসমৰ ক্ষেত্ৰত বেলেগ ষ্টেটৰ ক্ষেত্ৰত নহয় আচলতে ভোটাৰ তালিকাটো আছেই গতিকে অসমৰ ক্ষেত্ৰত কিন্তু মই মই যিমান দূৰ সংবিধান পঢ়িছোঁ আৰু যে এচেম্বলি ভংগ নোহোৱা আজি যদি আমাৰ এচেম্বলিখন ভংগ হৈ যায় তেতিয়াহ'লে নিউমতে হ'ব কিন্তু যিহেতু এচেম্বলি এখনেই উপ নিৰ্বাচন পুৰণা চিটমতে অনুষ্ঠিত হ'ব কাৰণ এটা এচেম্বলিত দুই ধৰণৰ এম এল এ বহিব নোৱাৰে বি টি আৰৰ নিৰ্বাচন পঁচিছৰ ডিচেম্বৰত বহুত দিন আছে ডিলিমিটেশ্যন হ'ব যদিহে সংবিধানত যিটো বি টি আৰ চুক্তি হ'ল সেই চুক্তি অনুসৰি তাৰ চিট বাঢ়িব লাগে যদি চিট বাঢ়ে তেতিয়া ডিলিমিটেশ্যন হ'ব ছিট যদি একে থাকে তেতিয়া ডিলিমিটেশ্যনৰ প্ৰয়োজনীয়তা বোধই নাথাকিব কিন্তু এইটো ক্ষেত্ৰত বি টি আৰ কাউঞ্চিলে যদি ৰাজ্য চৰকাৰক অনুৰোধ কৰে যে আপোনালোকে ডিলিমিটেশ্যন কৰি দিয়ক কাৰণ এচেম্বলিৰ সীমাও বদলিলে লোকসভাৰ সীমাও বদলিলে তেতিয়া আমি কৰি দিব পাৰিম কিন্তু আজি আমি বি টি আৰৰ কথা আলোচনা কিয় কৰা নাই এতিয়া আমি চৌবিছ চনত আছো বি টি আৰৰ ইলেকশ্যন পঁচিছত নামতহে আছে কিন্তু আচলতে ছাব্বিছৰ জানুৱাৰী ডিচেম্বৰত যোৱাবাৰ হৈছিল জানুৱাৰীত চাৰ্জ লৈছিলে গতিকে জানুৱাৰী টু জানুৱাৰী ফাইভ ইয়েৰ্ছ সেইকাৰণে বহুত দিন আছে বি টি আৰ क्सर I think this is a historical moment. If you see, after two elections, every incumbent prime minister has lost, except Pandit Joharlal Nehru. He was the only exception. All the prime ministers who hold office for two terms either they lost or they died or whatever things has happened. nobody could become three-time prime minister so far. it is a unique historical opportunity. Uh, in my view, it is most rarest opportunity in recent times because today politics is not same as that of nehru today politics is competitive. today's politics is completely different. Pandit Nehru could become three time Prime Minister because that time the freedom movement legacy, freedom movement impact was there. But in 2024, repeating Pandit Nehru's performance or equalizing his record is not an easy task. So it is a rare moment in our history, and I think we will be lucky to witness. ৰেয়াৰেষ্ট মুভমেণ্ট এতিয়া চাওক মই সদায় কওঁ যে বদৰুদ্দিন আজমল এটা ৰূপক আমাৰ কাৰণে বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেন এজনেই ব্যক্তি আমাৰ কাৰণে দুজন ব্যক্তি নহয় কাৰণ যিটোক যিটো ৰাজনীতি বদৰুদ্দিন আজমলে কৰে একেটা ৰাজনীতি আন নেতাসকলেও একেটা ৰাজনীতিয়ে কৰে এইবাৰ ইলেকশ্যনত দহ লাখ ভোটত ধুবুৰীত কংগ্ৰেছ দলৰ বিজয়ে এটা অশনি সংকট কঢ়িয়াই আনিছে যে মানুহ কিমান সাম্প্ৰদায়িক হ'ব পাৰে আপোনালোকে যদি যিকোনো হিন্দু পুলিং বুথত যায় যোৰহাট তাৰ প্ৰমাণ যে হিন্দু মানুহে বিজেপিকো দিছে হিন্দু মানুহে কংগ্ৰেছকো দিছে তাৰমানে যিটো আমাক কৈ থকা হয় যে সাম্প্ৰদায়িকতাবাদী বিজেপিয়ে কৰে এইবাৰ ইলেকশ্যনত তাৰ ৰিভাৰ্চ ৰূপটো আপোনালোকে দেখা পালে যে মুছলিম চিট এটা তাতে এটাও বিজেপিয়ে ভোট পোৱা নাই ইউ ডি এফৰ মুছলিম ভোটখিনি ক'ত গৈছে কংগ্ৰেছলৈকে গৈছে তাৰমানে কংগ্ৰেছ হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া মুছলিমৰ ৰাইজৰ সমৰ্থনপ্ৰাপ্ত কংগ্ৰেছ এটাই দল আগতে আমি সাম্প্ৰদায়িক দল বুলি আজমলক কৈছিলোঁ এতিয়া সাম্প্ৰদায়িক শক্তিখিনিৰ ভোট গোটেই কংগ্ৰেছলৈকে গুচি গ'ল এতিয়া সাম্প্ৰদায়িক দল অসমত দুটা নাই এতিয়া সাম্প্ৰদায়িক দল অসমত এটাই থাকি গ'ল যে কংগ্ৰেছলৈকে গোটেই মুছলিম মানুহৰ ভোটটো ছিফ্ট হৈ গ'ল আৰু ধুবুৰী বৰপেটা নগাঁও এইবিলাক জেগাত মুছলিম পলিং বুথত ইন এইটি পাৰ্চেণ্ট এইট্টি ফাইভ পাৰ্চেণ্ট পুলিং বুথত ইণ্ডিপেণ্ডেণ্ট এজনেও ভোট পোৱা নাই ইউ ডি এফেও বহুত জেগাত ভোট পোৱা নাই তাৰমানে ইলেকশ্যনটো কিমান পলাৰাইজ আৰু ধ্ৰবীকৰণ হৈছে কিমান কমিউনুৱেল হৈছে কিন্তু আমাৰ হিন্দু মানুহে সকলোকে ভোট দিছে যাক যেনেকৈ পায় আজি গুৱাহাটীত মীৰা বৰঠাকুৰে চাৰি লাখ ভোট পাইছে কিন্তু তাৰে ডেৰ দুই লাখ ভোট অকল এটা সমষ্টিৰ পৰা আহিছে অকল চমৰীয়া সমষ্টিতেই দুই লাখ ভোট পাইছে নতুনকৈ যিটো চমৰীয়া গঠিত হৈছে এটা সমষ্টিতে ইমান ভোট পাইছে কোনো বিজেপিয়েও পোৱা নাই কোনেও পোৱা নাই এটা সমষ্টিত এটা বিশেষ বৰ্গই মই নামেই কৈ দিছো যে মুছলিম মানুহখিনিয়ে মাত্ৰ এটা পাৰ্টিতে ভোট দিছে কিন্তু তাতো অৰুণোদয় পাইছে তাতো প্ৰধানমন্ত্ৰীৰ ঘৰ হৈছে তাতো ৰাস্তা হৈছে তাৰমানে ডেভেলপমেণ্টটো ইলেকশ্যনত কনচিডাৰেশ্যন নাছিলেই ইলেকশ্যনত কনচিডাৰেশ্যনটো আছিল যে ধৰ্ম আৰু এনেকুৱা ঘটনা অসমত আগত হোৱা নাই এইবাৰ এতিয়া বহুত মানুহে আমাৰ ইয়াৰে কিছুমান বুদ্ধিজীৱে হিচাপে মীৰাই গুৱাহাটীত চাৰি লাখ ভোট পাই গ'ল কিন্তু কোনেও ভিতৰত যোৱা নাই যে এই চাৰি লাখ ভোটৰ দুই লাখ ভোটেই চমৰীয়াৰ পৰা আহিছে বাকী দহ হাজাৰ পোন্ধৰ হাজাৰ ভোট মোৰে গাৰিগাঁও সমষ্টি গাৰিগাঁৱৰ পৰা আহিছে আপুনি যদি চাই আমি আপোনালোকে যদি মীৰাবৰ ঠাকুৰৰে ভোটটো যদি হিচাপ কৰে জাষ্ট একাডেমিক ইণ্টাৰেষ্টত কৈছোঁ গুৱাহাটী লোকসভা সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিত চাৰি লাখ বিশ হাজাৰ নশ সাতটা মুছলিম মানুহৰ ভোট আছে তাৰে যদি এইট্টি পাৰ্চেণ্টেও ভোট দিছে তাৰমানে মীৰাবৰ ঠাকুৰে পোৱা ভোটৰ তিনি লাখে এটা সম্প্ৰদায় উইথ ফৰ্টি পাৰ্চেণ্ট মুছলিম পপুলেশ্যন ইন আছাম অহা দিনবিলাকত অসমৰ পৰিৱেশ কেনেকুৱা হ'ব পাৰে আমাৰ ইয়াৰ বুদ্ধি যিবিলাকে ভাবি আছে অজিত ভূঞাৰ ভোটটো পাইছে মীৰা মীৰা কি নাম হয় মীৰা বৰঠাক ভাবিছে হীৰেণ গোহাঁই কোৱাৰ কাৰণে অসমীয়া মানুহে ভোট দিছে কিন্তু মোৰে জালুকবাৰীত মই দেখিছোঁ যিমানকেইটা ভোট পাইছে গোটেইকেইটা এটা বিশেষ কমিউনিটিৰ আৰু হিন্দু মানুহ যিহেতু কমিউনেল নহয় আমাৰ পুলিং বিথবিলাকত টেন ফিফটিন পাইছে কিন্তু সেই মুছলমান পুলিং বুথত অৰুণোদয়ো কাম কৰা নাই প্ৰধানমন্ত্ৰী আৱাস যোজনাও কাম কৰা নাই ৰেচনেও কাম কৰা নাই ৰাস্তাইও কাম কৰা নাই এক জেগাত ভোট দি দিছে অথচ হিন্দু মানুহে যদি এক জেগাত দিলেহেঁতেন লগে লগে কৈ দিলেহেঁতেন সেইটো সাম্প্ৰদায়িক সেইকাৰণে ৰখিফুল হুছেইনৰ জিকাৰ মাৰ্জিন হৈছে দহ লাখ বোলে নহয় মানুহজন বহুত পপুলাৰ সদায় তাতে কাম কৰি থাকে নিজৰ সমষ্টিত ইমান পোৱা নাই চামুগুৰিত চামুগুৰিত নোপোৱা ভোটো ধুবুৰীত পাইছে তাৰমানে তেওঁ পোৱা কাৰণে মই ভাল পাইছোঁ এইটোলৈ কোনো অসুবিধা নাই কিন্তু ধ্ৰৱীকৰণ কোনে কৰিছে কথাই কথাই যে বিজেপি সাম্প্ৰদায়িক বুলি লিখি দিয়ে আমাৰ মানুহখিনি এনালাইচিছ নকৰাকৈ সাম্প্ৰদায়িকতাটো ক'ত আছে এইখিনি যদি আলোচনা কৰিব পাৰোঁ অসমৰ ভৱিষ্যত ভাল মই ডিলিমিটেশ্যন কৰি এইবাৰ কিবা কিবি কৈ ৰখাইছো কিন্তু আদাৰ ৱাইজ অসমক ৰখোৱাৰ কোনো সংজ্ঞা নাই ইণ্ডি ভোট শ্বেয়াৰ ইজ থাৰ্টি চেভেন পইণ্ট ফাইভ আই হেভ এডেড লুৰিন গগৈ ভোট ইন টু ইট হুৱেন ইউ কম্পেয়াৰ এপল টু এপল কুৱালিচন টু কুৱালিচন চ' উই হেভ গট ফৰ্টি ছিক্স পইণ্ট থ্ৰী এণ্ড ইণ্ডি এলায়েঞ্চ হেজ গট Thirty-seven point forty-eight, but I do admit. When you have forty percent Muslim vote, who will compete on votes here? So yes. today, which is correct, tomorrow it may not be correct. This time we are lucky because in a lot of Muslim people has voted for us because of certain local issue. Otherwise, net forty percent votes are Muslim. ছ' অন ভোট শ্বেয়াৰ হাউ কেন ইউ কম্পিট আ নান অফ আৱাৰ কেণ্ডিডেট হেজ অন অ'ন ইন টেন লাক্স আমাৰতো কোনো কেণ্ডিডেট দহ লাখত জিকা নাই গতিকে অসমত ভোট শ্বেয়াৰ সদায় কংগ্ৰেছৰ ফালেই বেছি থাকিব কিন্তু এইবাৰ তাৰ মাজতো অসমৰ মানুহে আমাক ইমান আশীৰ্বাদ দিছে যে দুই হাজাৰ ঊনৈছৰ তুলনাত আমি দহ পাৰ্চেণ্ট বেছি ভোট পাইছোঁ সাতষট্টিখন চিটৰ জেগাত আমি নাইণ্টি থ্ৰী ছিট জিকিছোঁ নখন চিটৰ জেগাত আমি এঘাৰখন জিকিছোঁ এইটোতো এটা ৰেয়াৰেষ্ট মুভমেণ্ট আৰু যদি গোটেই নেশ্যনেল ট্ৰেণ্ডটো চাই ভোট পাৰ্চেণ্ট বাধা বিজেপি এন ডি এৰ অকল অসমতে আছে আফটাৰ উৰিষ্যা ফাৰ্ষ্ট অৱ অল মেডা ইজ নট Working the way we used to work after I become Chief Minister because I have not been asked by my party to campaign in any other northeastern state except Orunasal. So, you first to redefine the thing. Party has asked me to campaign in the eastern India state, but party has not asked me to campaign in any of the northeastern state except Orunasal. That is why i was not aware about northeastern politics and i could not contribute to best of my ability in manipur, nagaland, meghalaya. but the, when i, I talked to our party, Karyakarta, in those states, they said that this was almost a religious war. and when a religious people take part in politics in those states, then politician cannot compete. So you cannot compete with the religion. You can compete with Congress, you can compete with BJP, you can compete with AGP. But how can you compete with Shankara Sagar? How can you compete with Srimanta Dev Sangha? How can you compete with Ekakharan Bhagavati Khamas? So when spiritual leader decided that no, you have to vote in this manner, then politician cannot politician role become minimized so that is why i think in northeastern state certain area we have suffered but as a whole if you look that arunachal we form government for three times sikkim our friendly party has come back to power tripura we own all the two seats so